নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো আত্মহত্যা কৰিলে আত্মাৰ কি হয় বা মৃত্যুৰ পিছত আত্মা কলৈ যায় এই সকলোবোৰ কথা আজি আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি জানিব পাৰিব আহক তেনেহ'লে আমি বেছি দেৰি নকৰি আৰম্ভ কৰোঁ যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব আত্মহত্যা কৰাৰ পিছত কি কি কষ্ট ভোগ কৰিবলগীয়া হয় আৰু কেনেধৰণে অতিবাহিত কৰিবলগীয়া হয় দিনসমূহ আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি সুন্দৰভাৱে জানি ল'ব পাৰিব আৰু সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব কোনোবাই যদি আত্মহত্যা কৰিব বিচাৰিছে এবাৰ এই ভিডিঅ'টো চালে হয়তো তেওঁৰ আত্মহত্যাৰ পৰা আঁতৰি অহা দেখিবলৈ পোৱা যাব পাৰে সেইকাৰণে সকলো বন্ধু বান্ধৱীলৈ আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আত্মহত্যা কৰিলে আত্মাৰ কি হয় আৰু আত্মা কলৈ যায় সকলো মানুহ যিমান দিন আয়ুস থাকে সিমান দিন জীয়াই থাকিবই যদি কোনো লোকে সেই সময়ৰ আগতেই আত্মহত্যা কৰে তেনেহ'লে সেইজন লোকৰ আত্মাই সদগতি নাপায় শাস্ত্ৰৰ মতে আত্মহত্যা পাপ মনা যায় সেই লোকজন যিমান দিন জীয়াই থাকিব লাগিছিল সিমান দিন সেই আত্মাই কষ্ট ভোগ কৰিবলগীয়া হয় সেইকাৰণে আত্মহত্যা কৰাৰ আগত আপোনালোকে এবাৰ ভালদৰে অনুতপ্ত কৰি লোৱাটো উচিত যি কষ্টৰ কাৰণে আত্মহত্যা কৰিব লগা হৈছে তাতকৈ বেছি কষ্ট ভোগ কৰিবলগীয়া হয় আত্মহত্যা কৰাৰ পিছত বহুত লোকে ভাবে যে মৃত্যুৰ পিছত সকলো দুখ কষ্ট দূৰ হয় কিন্তু শাস্ত্ৰৰ মতে আপুনি ভাবিব নোৱাৰা কষ্ট ভোগ কৰিবলগীয়া হয় মৃত্যুৰ পিছত আত্মহত্যাই হৈছে পাপ আৰু সেই পাপৰ ফলত নৰকত ঠাই পোৱা দেখিবলৈ পোৱা যায় সেই আত্মাৰ শাস্ত্ৰৰ মতে আত্মহত্যা কৰিলে পিছৰ জন্মত বা কেতিয়াও মানুহ হৈ আপোনালোকে জন্ম লব নোৱাৰিব আপোনালোকৰ জীৱনত যিমান আয়ুস আছিল যদি আত্মহত্যা তৎক্ষণাত কৰি দিয়ে তেনেহ'লে সেই সময়খিনিলৈকে আপোনালোকে এই পৃথিৱীতেই থাকিব লাগিব কেতিয়াও নতুন জীৱন আপোনালোকে নাপাব বা কেতিয়াও নতুন জন্ম লব নোৱাৰিব সেইকাৰণে ভুলতো আপোনালোকে আত্মহত্যা নকৰিব জীয়াই থাকিবলৈ চেষ্টা কৰক কাৰণ জীৱনত দুখ কষ্ট সকলো আছেই এই কাৰণৰ ফলত আপোনালোকে যদি আত্মহত্যা কৰি পেলাই তেনেহ'লে আপোনালোকৰ যদি আহিবলগীয়া কিবা সুযোগ সুবিধা বা ভাল সময় আছে আপোনালোকে অজানিতে হেৰুৱাবলগীয়া হয় সেইকাৰণে যিমান পাৰে কষ্টৰ মাজতেই আপোনালোকে জীয়াই থাকক কাৰণ এদিন আপোনালোকৰ ভাল সময় আহিব যোনদিনা আহিব সেইদিনা আপোনালোকে উপলব্ধি কৰিব যে আপোনালোকৰ জীৱনটো অথলে যোৱা নাই বা আপোনালোকৰ জীৱনত একো মূল্য নাই বুলি ভবাটো অনুচিত যেতিয়ালৈকে আপোনালোকে পাৰে নিজেই কৰক নোৱাৰিলে ভগৱানৰ ওপৰত এৰি দিয়ক তেওঁ নিজেই সকলো ঠিক কৰি দিব এদিন কাৰণ ভাল সময় থাকিলে বেয়া সময় আহিবই আৰু বেয়া সময় থাকিলে এদিন ভাল সময় নিশ্চয় আহিব হয়তো আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি সুন্দৰভাৱে বুজি পালে যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব আৰু যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি লগৰ বেলটো অল কৰি দিব তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহৰ লগে লগে নতুন অধ্যায়ৰ ভিডিঅ'সমূহো আপোনালোকে উপভোগ কৰিব পাৰিব তেতিয়াহ'লে আজিলৈ নমস্কাৰ